তাৰ মানে কেনেহেন হ'ল বস্তুটো আগৰ বাৰটো নহ'ল এইবাৰ আৰু একবাৰ কৰিব লগা হৈছে মানে কেনেহেনকৈ লাইভ ষ্ট্ৰীম কৰিবৰ কাৰণে ইউটিউব লাগিব ইউটিউবৰ লিংকটো শ্বেয়াৰ কৰিব লাগিব ইউটিউবৰ লাইভ ষ্ট্ৰীমৰ কাৰণে আনলিষ্টেড কৰি দিব লাগিব প্ৰাইভেট কৰি দিলে নহ'ব আনলিষ্টেড কৰি দিলে লিংকটো শ্বেয়াৰ কৰি মানে বেলেগত দিব পৰা যাব এতিয়া ইউটিউব ষ্ট্ৰীমৰ কাৰণে OBSৰ প্ৰয়োজন OBSত আমি পাৱাৰ পইণ্টত PPT ক্ৰিয়েট কৰি তাতে ড্ৰ মডেদি ড্ৰ কৰি কিনে স্ক্ৰীন ৰেকৰ্ড কৰি ফেচ কেম বা ৱেব কেমেদি ৱেব কেম লগো গোটেইখিনি দি যেনে সেটি হ'ব তাৰ পৰা আমি ডাইৰেক্ট ষ্ট্ৰীম কৰি দিব পাৰিম ইউটিউবত ষ্ট্ৰীম কৰাৰ পিছত যিহেতু আনলিষ্টেড কৰি দিয়া হ'ব আনলিষ্টেড কৰি দিলে সেই আনলিষ্টেডৰ লিংকটো আমি বেলেগত শ্বেয়াৰ কৰিব তাৰ কাৰণে আমাৰ কামত আহিব গুগল ক্লাছৰুমত মানে আমি ক্ৰিয়েট কৰি কিনে বনাব পৰা যাব তাৰ কাৰণে আমি ক্ৰমত যাই গুগল ক্লাছৰুমটো অ'পেন কৰি ল'ম গুগল ক্লাছৰুমত যাইছোঁ যাই কিনে ধৰি লওঁ আমাৰ এতিয়া বনোৱা আছে আগৰ পৰাই নতুন এটি ক্ৰিয়েট কৰিম ক্লাছছত যাই কিনে এই গোটেইকেইটা বনাইছিলে নতুন এটি নতুনকৈ বনোৱা হৈছিল এতিয়া আমি কৰি দিলোঁ নতুন এটা বনালোঁ কোৰ্চ নতুন কোৰ্চ যোৱাৰ লগে লগে জইন ক্লাছেছ মানে ষ্টুডেণ্টৰ কাৰণে জইন ক্লাছেছ আমাৰ কাৰণে ক্ৰিয়েট ক্লাছেছত দিলোঁ টিক কৰি দিলে কণ্টিনিউ ক্লাছৰ নেমটো দিলোঁ HS আমি ধৰি দিলোঁ ক্লাছ 10 কৰি দিলোঁ CLA ক্লাছ 10 পাছত আমাৰ ইয়াৰটো দি দিলোঁ এতিয়া 2020 ছাবজেক্টটো দিলোঁ সাবজেক্ট মেথমেটিক্স ৰুম নম্বৰটো আমাৰ প্ৰয়োজন নাই ক্ৰিয়েট হ'ল এতিয়া ক্লাছটো আমাৰ ক্ৰিয়েট হৈ যাব কিন্তু ক্ৰিয়েট হৈ আছে তাৰপিছত আমি ক্ৰিয়েট কৰাৰ পিছত এইটো যিটো আছে এইটো ষ্ট্ৰীম বিশেষ ইউজ নহয় মই যিমানখিনি মানে ৰিচাৰ্চ কৰিছিলোঁ এইটো ইউজ নহয় তাৰপিছত ক্লাছৰুম আছে ক্লাছৰুমত আমি ইউজ কৰিব পাৰিম এতিয়া ক্ৰিয়েট অপশ্যনটো ক্লাছৰুমত যিটো অৰ্গেনাইজ হিচাপত ইউনিট ৱাইজ মানে আমি চেপ্টাৰ ৱাইজ সূচীপত্ৰৰ নিচিনা ভাগ কৰিবৰ কাৰণে ক্ৰিয়েট অপশ্যনত যাই টপিকত যাম টপিক 1 মানে কি যে ক্লাছ 10ৰ কাৰণে ক্লাছ 10ৰ মেথছত বহুতটা ইউনিট থাকিব আমি ধৰিলোঁ কথা পাতাম ইউনিট 1 দিলোঁ আমি ইউনিট 1টো এড কৰি দিলোঁ ইউনিট 1টো এড কৰি দিয়াৰ পাছত ধৰি লওঁ আমি ইউনিট 1ৰ ভিডিঅ'টো দিলোঁ আৰু তাৰপিছত যে সেয়ে দিলোঁ কি বুলি কয় ইউনিট 1ৰ আমি ইউটিউব ভিডিঅ'ৰ লিংকটো আমি মানে পাব্লিছ কৰিম যিটো আনলিষ্টেড আছে আনলিষ্টেডৰ এই ইউটিউবৰ যিটো লিংকটো আছে ইয়াত পেষ্ট কৰি এই ক্ৰিয়েটৰ কাৰণে আমি যাম তাৰপিছত যাম মেটেৰিয়েলত যাব লাগিব মেটেৰিয়েলত নাযায় ইয়াত বহুতো অপশ্যন আছে এছাইনমেণ্ট ইমান কাম নাই ব্যৱহাৰ নহয় মোৰ কুইজ এছাইনমেণ্ট ব্যৱহাৰ নহয় কুৱেশ্যন ব্যৱহাৰ নহয় মেটেৰিয়েলত যাম মেটেৰিয়েলত যাই টাইটেল দিম প্ৰথমতে আমি কি লিখিব লাগিব ডে 1 যিটো ইউনিট 1ৰ ডে 1 যিহেতু যদি তোৰ আপোনাৰ ক্লাছটো যদি মানডে লৈছিলোঁ যেনে MONDAY মানডে কোনটো দি যাওঁ মানডে তোৰ MONDAY মানডে তাৰপিছত দিলোঁ আমি PDF মানডে থলোঁ তাৰপিছত ডিষ্ট্ৰিকশ্যনত নালাগে এডত গৈ কিনে আমি ফাইল আপলোড দিব পাৰিম ফাইল আপলোড মানে PDF যিটো ফাইলটো সেইটো ক্লাছৰ শেষত দিব পৰা যাব তাৰ প্ৰথম আমি ইউটিউব লিংকটো দিব যায় ইউটিউব লিংকটো দিব খুজিলে ধৰি লওক যিকোনো এটা ইউটিউব লিংক এটা আমি কপি কৰি দিম ইয়াতে কৰি দিলোঁ কপি লিংক এড্ৰেছ এতিয়া গ'লোঁ আমি এডত গৈ কিনে লিংকত যাব লাগিব লিংকত যাই কিনে এটা Ctrl+C কৰি দিলোঁ Ctrl+C মানে এড লিংক হ'ল যেতিয়া ইউটিউবটো যেতিয়া আমি লাইভ ষ্ট্ৰীম কৰি থাকিম লাইভ ষ্ট্ৰীম কৰাৰ সময়তে লিংকটো ইয়াতে দি দিব লাগিব ইয়াতে দিয়াৰ লগে লগে চিডিউলত ডাইৰেক্ট আহি যাব এইটোৰ পৰা গুগল ক্লাছৰুমত ষ্টুডেণ্ট হ'লে গুগল ক্লাছৰুমত যাই কিনে এই লিংকটো দি ডাইৰেক্ট লাইভ ষ্ট্ৰীমক লৈ ইউটিউবক লৈ মানে ৰিডাইৰেক্ট হৈ যাব এতিয়া যিটো ক্লাছটো শেষ কৰাৰ পাছত এডত যাই কিনে যিটো PDF আছে PDFটো ফাইলত যায় PDF ফাইলটো এনেকৈ আপলোড দি দিব লাগিব তাৰপিছত PDF ফাইলটো আপলোড দি দিব লাগিব PDF ফাইলটো আপলোড দিয়াৰ পিছত মানে দুয়োটা বস্তু ডে 1 মানডেত দুটা এড হৈ থাকিব একেলগে পাছত মানে অৰ্গানাইজ হিচাপে আহিব গোটেইখিনি এটাৰ পিছত এটা নেটটো শ্ল'
ওকে এতিয়া কমপ্লিট হৈ গ'ল কমপ্লিট হৈ মানে এতিয়া ন টপিক এতিয়া যিটো এতিয়া টপিক বুলি আছে টপিকটোত আমি চেঞ্জ কৰি দিব লাগিব যে এতিয়া ইউনিট 1ৰ টপিক ইউনিট 1ৰ ডে 1 সেনেকৈ ধৰি ল'লোঁ আমি 10টা ক্লাছত আমাৰ ইউনিট 1টো কমপ্লিট হৈ গৈছে এনেকৈ ডে 1 ডে 2 ডে 1 মানডে ডে 2 ৱেডনেছডে ডে 3 ফ্ৰাইডে তাৰপিছত ডে 4 মানডে ডে 5 ৱেডনেছডে সেনেকৈ গোটেই মাহৰ ক্লাছ যাব আৰু এতিয়া ইউনিটত যেতিয়ালৈকে মানে শেষ নহয় মানে ইউনিট 1ৰ শেষ নহয় ডে 1 মানডে ডে 2 ৱেডনেছডে গোটেই মাহ ইউনিট 1ত যাব এতিয়া ইউনিট 1ৰ ভিতৰতে গোটেই মাহ হ'ব এতিয়া ধৰি ল'লোঁ আমি ইউনিট 1টো শেষ হ'ল এতিয়া ইউনিট 2ৰ ক্ষেত্ৰত আমি দিম ডে 1 মানডে ডে 2 সেনেকৈ ইউনিট 2ৰো একেলগে আহিব গোটেইখিনি হোৱাৰ পাছত আমি পষ্ট কৰি দিলে আমি দেখা পাম যে এনেকৈ যিহেতু অহাৰ লগে লগে এতিয়াও আহিব ইয়াতো নটিফিকেশ্যনটো আহিব কিন্তু ক্লাছ আৰু কেতিয়া থাকিব এতিয়াৰ পিছত মানে এইটো অল টপিকত এতিয়া ইউনিট 1 ইউনিট 2 ধৰি ইউনিট 1ৰ এটা ডে দিছে আমি ধৰি ল'লোঁ আমি এটা নতুন ডে 1 বুলি আমি ডে 2 ৱেডনেছডে দেখাওঁ কেনেকৈ ডে 2 ৱেডনেছডে মাৰি দিলোঁ ধৰি লওঁ আমি দি দিম ডে 2 ৱেডনেছডে ডে 2 ৱেডনেছডে হ'ল আমি ফাইলখিনি ধৰি লওঁ পাছত দিম এতিয়া ন টপিকত আমি দিব লাগিব যে টপিক 1ৰ ভিতৰত যাব আপডেট কৰি দিয়াৰ লগে লগে ডে 1 মানডেটো হৈ গৈছে ডে 1 মানডে হৈ গৈছে তাৰপিছত ডে 2 ৱেডনেছডে হৈছে মানে কি আল্টিমেটলি টপিক ৱাইজ চাব গ'লে গোটেইখিনি বস্তু আহি যাব এনেকৈ অল টপিকত ইউনিট 1 ইউনিট 2 গোটেই মাহ আহি গৈছে তলৰ পৰা ওপৰলৈ মানে কি লেটেষ্টটো সদায় ওপৰত থাকিব আৰু ধৰি ল'লোঁ আৰু এটা ডে 3 আমি দি দিম মেটেৰিয়েলটো পাছত দিম আৰু ধৰি ল'লোঁ ডে 3 ফ্ৰাইডে FRIDA ডে 3 ফ্ৰাইডে দিলোঁ আমি লিংক ধৰিলোঁ পাছত দি দিম যিটো লিংকৰো একেই চিষ্টেম আৰু প্ৰথম ইউটিউব ভিডিঅ'ৰ আনলিষ্টেড ভিডিঅ'টোৰ লিংকটো দিব লাগিব তাৰপিছত আমি PDFটো যেতিয়া ক্লাছ শেষ হ'ব ক্লাছটো শেষ হ'লে আমি PDF আপলোড কৰিম ইয়াত এই অপশ্যনত লিংক দিম তাৰপিছত PDF ফাইল আপলোড কৰি দিম এতিয়া পষ্ট কৰি দিলে হ'ল ফুল হৈ গ'ল এতিয়া পষ্ট কৰোঁতে অলপ এডিট কৰিব লাগিব ধৰি ল'লোঁ ঠিকে হ'ল ধৰি ল'লোঁ আমি এই ইউনিটটো দিব পাহৰিলোঁ কি কৰিম এইটোত যাই কিনে এডিটত যাই কিনে এই টপিকত যাই ইউনিট 1 কৰি দিম ইউনিট 1 কৰি দিয়াৰ লগে লগে আৰু যেতিয়া ছেভ কৰিম ছেভ কৰিলে দেখা পাব যে ইউনিট 1ৰ আণ্ডাৰত 1 2 3 ধৰি ল'লোঁ আমাৰ ইউনিট 1 2 3 দিন ক্লাছত শেষ হৈ গ'ল আমাক নতুন এটা টপিক লাগে মানে ইউনিট 2ক লগি যাম ইউনিট 2ক লগি যাব লাগিলে আমি এগেইন ইউনিট টপিকক লগি যাম টপিকক লগি যাই এতিয়া লিখিম ইউনিট 2 ইউনিট 2টো আমি এড কৰি দিলোঁ ইউনিট 2টো এড কৰি দিয়াৰ লগে লগে ইউনিট 2 আমি চেপ্টাৰ এড কৰিম ধৰি ল'লোঁ ডে 1 ডে 2 ডে 3 হৈ গ'ল এতিয়া ডে 1 ধৰি ল'লোঁ আমি মানডে ক্লাছ নহয় ৱেডনেছডে হৈ গ'ল ৱেডনেছডে হোৱাৰ লগে লগে আমি ক্ৰিয়েটত যাই মেটেৰিয়েলত যাম এতিয়া ইউনিট 2ৰ কাৰণে আমি আৰু ডে 1ত যাম ডে 1 ধৰি লওঁ আমাৰ মানডে নহ'ল টিউজডে হ'ল টিউজডে ডে 1 যাম এতিয়া ঠিক একে ভিডিঅ'টোৰ যিহেতু আনলিষ্টেড হোৱাৰ লগে লগে আনলিষ্টেড ভিডিঅ'ৰ লিংকটো আপলোড হ'ব তাৰপিছত লেকচাৰ শেষৰ পাছত ফাইলটো আপলোড হ'ব তাৰপাছত এই ইয়াত যাদুকৰীৰ শক্তিটো হ'ল এতিয়া আহিব যে টপিক চিলেক্ট কৰাৰ সময়ত 1 আৰু 2 যিটো আহিছে যিহেতু এই ভিডিঅ'টো টপিকটো ইউনিটটোত আমি ডাইৰেক্ট দি দিম ইউনিটটো চিলেক্ট কৰি দিম পষ্ট কৰি দিয়াৰ পিছত দেখা পাব যে ইউনিট 1ৰ 1 2 3 শেষ হ'ল ইউনিট 2ৰ এনেকৈ আৰু এটা ধৰি লওঁ আমি ক্ৰিয়েট কৰি দিম মেটেৰিয়েল আৰু আমি এটা ক্ৰিয়েট কৰি দিম ধৰি লওঁ আমি দি দিলোঁ ডে 2 থাৰ্ছডে THURSDA থাৰ্ছডে আগৰ প্ৰচেছ ছেম টু ছেম ইয়াত ন টপিকত যাই আমি ইউনিট 2 দিব লাগিব ইউনিট 2 দিলে পষ্ট হৈ গ'লে ডাইৰেক্ট ইউনিট 2ৰ আণ্ডাৰত আহিব ধৰি ল'লোঁ আমি যে দুটা লেকচাৰতে ইউনিট 2টো শেষ হ'ল তাৰপিছত আমি আৰু ইউনিট 3 যাব লাগে ইউনিট 3ৰ কাৰণে আমি ইউনিট 3 টপিকটো বনাই লওঁ টপিকৰ আণ্ডাৰত মানে প্ৰত্যেক দিনৰ সেনেকৈ বনাই ল'ব লাগিব ইউনিট 3 মাৰি দিলোঁ ইউনিট 3 দিয়াৰ লগে লগে হৈ গ'ল ইউনিট 3 আণ্ডাৰত আমি মেটেৰিয়েল আমি ক্লাছ এড কৰি ডেইলি ক্লাছ এড কৰাৰ মানে মেটেৰিয়েলত যাম মেটেৰিয়েলত যাই কিনে ডে 1 আমি আৰু মান দিছিলোঁ টিউজডে যিহেতু শেষ হৈ গ'ল টিউজডে আৰু থাৰ্ছডে মানে ছেটাৰডেটো হৈ গ'ল এই টপিকত যাই কিনে আমি যাব লাগিব ইউনিট 3 যোৱাৰ লগে লগে পষ্ট কৰি দিলোঁ পষ্ট কৰি দিয়াৰ লগে আল্টিমেটলি যদি তলত চাব যায় যেতিয়া ষ্টুডেণ্ট এটাই মানে লগ ইন কৰিব ধৰি ল'লোঁ আমি
ইনকগনিটত আমি যে ইনকগনিটত যাই কিনে আমি এড কৰিম নহ'ব শ্বেয়াৰ কৰিব লাগিব শ্বেয়াৰ কৰাৰ কাৰণে ধৰি ললোঁ আমি গোটেই টপিক এটা বনালোঁ আৰু এটা টুইষ্ট আছে যে আমি এড কৰিব লাগিব ষ্টুডেণ্ট মানে ইচ্ছামতে আমি ষ্টুডেণ্টে এড হ'ব নোৱাৰে আমি নিজেহে এড কৰিব পাৰিম ইউনিট 1 ইউনিট 2 ইউনিট 3 ইউনিট 1 চাৱাৰ লগে লগে ইউনিট 1 এইখিনি বস্তুখিনি আহি গ'ল ইউনিট 1 ধৰি ললোঁ ইউনিট 1 এইখিনি বস্তু আহিছে ইউনিট এতিয়া কি দিছে পষ্ট কৰিছে ইউনিটত অল টপিক গোটেইখিনি আহি আছে এতিয়া ধৰি ললোঁ ইউনিট পোষ্টেড নিউ মেটেৰিয়েল ডে 1 মানডে এটা ইমান ইউজ নহয় সেইটো অল টপিকত গ'লে সুবিধা হয় তলৰ ফালে যায় ইউনিট 1 1 2 3 তলৰ ফালৰ পৰা মানে আহে লেটেষ্টখিনি সদায় ওপৰতে ইউনিট 3 ইউনিট 4 ইউনিট 5 ক্লাছ 10 গোটেইখিনি শেষ হৈ যাব ইয়াত নটিফিকেশ্যন মান আহি থাকিব নটিফিকেশ্যন আহিব তাৰপিছত পিপল মানে আমি ষ্টুডেণ্ট এড কৰিব লাগে ষ্টুডেণ্টৰ কাৰণে আমি কি শ্বেয়াৰ কৰি দিব পাৰিম এইটো কি শ্বেয়াৰ কৰি দিলে ধৰি লওঁ আমি কি শ্বেয়াৰ কৰি দিম এইটো কি শ্বেয়াৰ কৰি দিলে আমি বঢ়িয়াকৈ পাই যোৱাৰ পাছত মানে তাৰপাছত আমি নিজাকৈ এটা এডো কৰি দিব পাৰোঁ ধৰি ললোঁ আমি এটা ষ্টুডেণ্ট এড কৰি দিম মোৰ এটা একাউণ্ট এড কৰি দিছোঁ এইটো ষ্টুডেণ্টক আমি এড কৰি দিম ইনভাইট দিব লাগিব ইনভাইট দিলে ষ্টুডেণ্টৰ ইচ্ছা কৰিলে মানে লগ ইন কৰিব পাৰিব ইনকগনিটিভত ধৰি ললোঁ আমি জ্ঞাপনেদি আমি লগ ইন কৰি দিম জ্ঞাপনেদি লগ ইন হয় ইয়াতে গুগল ক্লাছৰ দিম ওটো অলপমান মোৰ অসুবিধা হৈছে CLARWM গুগল ক্লাছৰুমত লগ ইন কৰি দিলোঁ গুগল ক্লাছৰুমত যোৱাৰ লগে লগে মোৰ এতিয়া একাউণ্টতে লগ ইন হৈছে এইটোতে লগ ইন কৰি দিলোঁ গুগল ক্লাছৰুমতে গুগল ক্লাছৰুমত যোৱাৰ লগে লগে ইয়াত মোক দেখাব যে ইয়াত মই কৰিব পাৰিম এই জইন ক্লাছেছে ক্লাছ কোড খুজিছে ক্লাছ কোড খুজিব এই ক্লাছ কোডটোৰ কাৰণে আমি পিপল ইউনিয়ন ক্লাছ ৱৰ্ক হ'ব এক মিনিট ক্লাছ ৱৰ্ক আৰু কোডটো ক্লাছ কোড এইটো হৈছে কণ্ট্ৰল এইটো হৈছে ক্লাছ কোড এতিয়া কপি কৰি ল'লোঁ Ctrl+C এই যিটো নতুন একাউণ্টত আমি মানে ষ্টুডেণ্টৰ কাৰণে এইটো হ'ব ষ্টুডেণ্টৰ গুগল একাউণ্টতে এইটো যিটো আছে ষ্টুডেণ্টে গুগল ক্লাছৰুমটো প্ৰথম খোলাৰ লগে লগে এইটো লেআউট আহিব এইটো লেআউটত প্লাছ চাইনত ক্লিক কৰি জইন ক্লাছত যাব লাগিব জইন ক্লাছ কোড লাগিব কোডটো মই যিহেতু দিব লাগিব ষ্টুডেণ্টৰ এড হৈ যাব Ctrl+V দিলোঁ জইন হ'ল জইন হৈ যাব ষ্টুডেণ্ট এই ষ্টুডেণ্টজন জইন হৈ গ'ল এনেকৈ নটিফিকেশ্যন দেখা পাব ক্লাছ ৱৰ্কত গ'লে দেখা পাব যে ইউনিট 3 ইউজ দিছ লিংকটো মানে ছিংগল টপিকৰ কাৰণে গতিকে এনেকৈ তলফালে যদি যায় এইটো ইউনিট মানডেটো প্ৰথম ক্লাছত কি শিকালাক এনেকৈ এইটো ভিডিঅ' লিংক আৰু এইটো PDF গোটেইখিনি এডজাষ্ট হৈ আছে এতিয়া মই আপডেটৰ কাৰণে এইটো আমি গুগলত যাওঁ এই ষ্টুডেণ্ট এইটো এড হৈছে এইজন ষ্টুডেণ্ট এড হৈ আছে ইমেইল কৰিব পাৰিম সেনেকৈ বেলেগ ষ্টুডেণ্ট এড কৰিব পাৰিম এই মাৰ্কৰ কাৰণে এই মাহান মোৰ সিমান ইউজ নহয় মানে পৰীক্ষাৰ কাৰণে ক্লাছ ৱৰ্ক মোৰ মানে ফাইনেলি ক্লাছ ৱৰ্কটোতে আমি লিংক শ্বেয়াৰ কৰিব পাৰিম লিংক শ্বেয়াৰৰ লগতে PDF শ্বেয়াৰ কৰিব পৰা যাব ষ্ট্ৰীমটো সিমান ইউজ নহয় আনলিমিটেড ক্লাছ ৱৰ্কতে হৈ যাব এই আনলিমিটেডলি গোটেই উইকখন যদি আমি ক্লাছ চাব যাওঁ ক্লাছ 10 যিহেতু মই দামী বনালোঁ HS ছেকেণ্ড ইয়াৰ HS ফাৰ্ষ্ট ইয়াৰ IIT যে মেথমেটিক্স এনেকৈ নানান ধৰণৰ আৰু ইচ্ছা কৰিলে আৰু জইন ক্লাছ বা ক্ৰিয়েট ক্লাছ কৰিব পাৰোঁ যিমান ইচ্ছা সিমান ক্লাছ এড কৰিব পৰা যাব
কণ্ট্ৰল ডি যিমান ইচ্ছা এইটো তোৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ এইটো এইচ এছ ছেকেণ্ড ইয়াৰ আৰু এইটো ক্লাছ 10ৰ কাৰণে যিমান ইচ্ছা সিমান ভাল লাগে এতিয়াও ইউজ কৰি ভাল লাগে আনলিমিটেডলি বা ক্লাছ 10 বা ছেকেণ্ড ইয়াৰ বা ক্লাছ 10 যিটো ইচ্ছা গোটেইখিনি আমি নহয় কৰিব পাৰিম একেলগে নহয় কৰিব পাৰিম তে ধৰি লওক আৰু আমাৰ পেনত আহি গ'ল এইচ এছ মানে কি এনেকৈ ক্লাছখিনি চলি থাকিব এনেকৈ ডে 3 কাৰণে ধৰি লওক আমি ইউনিট 3 চাব গৈছোঁ ষ্টুডেণ্টে ইউনিট 3 চাব গৈছে ইউনিট 2 চাব গৈছে কি বস্তু আছে ধৰি লওক ইউনিট 1ত কি আছে ষ্টুডেণ্টে চাব গৈছে ইউনিট 1ত অলপ চাইডত অসুবিধা টপিক ৱাইজত যাই তলতখিনি গোটেইখিনি চালি হৈ গ'ল ডে 1 ডে 2 এতিয়া যাই কোৰ্চ বনাই ক্লাছ 10ত গ'লে এনেকৈ আহিব বঢ়িয়াকৈ ক্লাছ ৱৰ্কত যাই লিংক শ্বেয়াৰ কৰি থাকিব পাৰিব বঢ়িয়াকৈ কৰি কেনে এতিয়া ছেটিঙত আছে আৰু ছেটিঙত দিলে ক্লাছ 10 নানানটা কথা আছে ষ্টুডেণ্ট পষ্ট এই ওপৰত গৈ কিনে জেনেৰেলৰ কাৰণে ক্লাছ কোড আছে ক্লাছ কোডটো আমি ৰিছেট কৰিব পাৰোঁ যদি বাহিৰা ষ্টুডেণ্ট সোমাই তেতিয়া তেওঁলোকক ৰিছেট কৰি দিব পৰা যাব কমেণ্টৰ কাৰণে এতিয়া আছে অলৰেডি টিচাৰ কাম কমেণ্ট কৰি দিলোঁ তাৰপিছত ক্লাছ ৱৰ্ক অন দ্য ষ্ট্ৰীম চ' কনডেন্স নটিফিকেশ্যন হাইট নটিফিকেশ্যন কৰি দিলোঁ চ' ডিলিট এতিয়া মাৰ্কেটিং গোটেইখিনি ছেভ কৰি দিলোঁ ছেভ কৰি দিয়াৰ পিছত ক্লাছ ৱৰ্কত গ'লে ইউনিট 1 গোটেইকৈ আহি আছোঁ অন দ্য পিক্সত গ'লে কনডেন্স হৈ থাকিব ডিটেইলছখিনি এনেকৈ ওৱানতে কৰিব টুত চালে এনেকৈ ভিউ মেটেৰিয়েল অপশ্যনটো আহিব এনেকৈ ভিউ মেটেৰিয়েল মানে মেটেৰিয়েল PDF টো ভিউ মেটেৰিয়েলবোৰ অলপ ভিতৰত যাব পাৰিব ষ্টুডেণ্টে কেনেকৈ দেখাব বা আমি সেইটো ষ্টুডেণ্টৰ দেখাখিনি চাব গ'লে মানে ষ্টুডেণ্টে এনেকৈ যাব যে ডে 1ত আছে ডে 1টো চালক ইউনিট 1ৰ ডে 1টো ভিউ মেটেৰিয়েলত গ'ল ভিউ মেটেৰিয়েলত যোৱাৰ লগে লগে এইখিনি বস্তু আছে এইটো লিংক এইটো PDF টো খোলাৰ লগে লগে PDF টো গুগল ড্ৰাইভত গুগল ডক্সত ওপেন হ'ব এনেকৈ PDF চাব পাৰিব অলপ শ্বেয়াৰৰ কাৰণে অলপ অসুবিধা হ'ব টেলিগ্ৰামত দিলে ডাইৰেক্ট শ্বেয়াৰে হৈ যাব মানে অলপ এনেকৈ so that is for today guys thank you for watching